Good morning, friends. Welcome to my YouTube channel English Dictionary. I start a video dish word covered. Assamese means dhak, lokai, loka, arkor, asadan kor, sati dhor, hongom kor, and jatesto ho jur. I show de roika kor, dhakun de par, mespat, potat bukto tokamati, dhakon, dhakoni kob, aboron, hafor, ar, isoston, lukua thai, ezono lagotial measure was to zenekata, samustadi, sol, ঢাকনি কোনো বস্তুৰ ছাল বাকলি সুজিহেৰে কোনো বস্তু ঢকা হয় এঠাইৰ পৰা এঠাইত নামুতে আক্ৰমণ কৰিব নোৱাৰাকৈ আৰ কৰি ধৰ জুক বা জাননিয়ে ধৰা যাৰ ছবিৰে কাকতৰ সৌন্দৰ্য বহুৱা হয় কভাৰলেট তলত পৰা কভাৰ্ট গোপনীয় গুপ্ত লুকুৱা ঠাই কভাৰ ছাৰ ইয়াৰ অৰ্থ হৈছে আশ্ৰয় স্বামীৰ অধীনতা পুৰুষৰ আশ্ৰয় বা পুৰুষৰ দায়িত্ব গোপনীয়ভাৱে কেৱে নজনাকৈ লঘু হ'লেও চোলা নেক্সট আহিছে কভেট ইয়াৰ অৰ্থ হৈছে লোভ কৰ এপাকৰ আকাংক্ষা কৰ লোভজনক লোভীয়া হেপেহ আকৰোৱা ধন লোভী হেপা হাবিয়া ধন লোভ আকাংক্ষা সূতা নেক্সট আহিছে কভি চৰাই জাগ এজাক পোৱা চৰাই পোৱালিৰ বা কভিনাচিয়া অৰ্থ হৈছে প্ৰবঞ্চক প্ৰতাৰক নেক্সট হৈছে কাউ গাই গৰু কোনো জন্তুৰ মাইকী যেনে গৰু খীচ গৰখীয়া ল'ৰা চেউৰী গৰু কাউলী পোৱালি গৰখীয়া গোহালি গৰু মহৰ বেমাৰ চোৱা ডাক্তৰ গু বসন্ত গৰুৰ গাত ওলোৱা নুটি লেচেৰা মাক কাও বকৰ জয়পেলা হোমিয়া নিৰুৎসাৰ কৰ ভয়ত টেপাশ বসীভূত কাবাৰ্ড ভয়াটোৰ মানুহ ভয়াটো ভীৰু নিজ নিকিন ভীৰুতা ভীৰুতা ভয় ভয়াটোৰ স্বভাৱ গোৱাৰ ইয়াৰ অৰ্থ হৈছে ভয়ত টেপাশা কাউল উদাসীন ধৰ্মপালক লোকসকলে পিন্ধা মূৰৰ আৱৰণ ধোঁৱা যোৱা চুঙিৰ ওপৰত ঢাকন কাউৰী ইয়াৰ অৰ্থ হৈছে কৰাহ কৰি কাউশ্লিপ ইয়াৰ অৰ্থ হৈছে পথাৰত গজাই বিধ বিলাতী ফুল কক্স কম ইয়াৰ অৰ্থ হৈছে কুকুৰাৰ জ্বৰৰ দৰে ৰঙা আৰু থিয় মূৰ ঢাকনি ফুল বাবু ধনু পেচ মাৰি ফুৰা মূৰ্খ লোক কক্সুৱেন ইয়াৰ অৰ্থ হৈছে জাহাজৰ চাৰেং ক ইয়াৰ অৰ্থ হৈছে লাজুকা নম্ৰ কজন ইয়াৰ অৰ্থ হৈছে ভোলা চল পতাৰক ক্ৰেপ ইয়াৰ অৰ্থ হৈছে কেঁকুৰা কৰ্কট ৰাখি এবিধ বনৰীয়া আটলচ বা তাৰ গছ চিকৰা গুঙুৰা খিংখিঙীয়া কেটেৰা জেঙেৰা ঘোটক অকোৱা পকোৱা ক্ৰেক ইয়াৰ অৰ্থ হৈছে মেৰেকাই উঠা শব্দ ফাট ফুটা বিন্ধা ফাল ফুটা জলঙা উলিয়া ফাট ফুট ভাগ জলঙা উলিয়া ভাঙোতা বা ভঙা যতন ফটকা পগলা ভগা ক্ৰেকল মিট মিটকৈ লাহে লাহে ফাটমেল বা ভাগ ক্ৰেকনেল এবিধ মুৰমূৰীয়া বিস্কুট পিঠা আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ অহা খণ্ডত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে এইখিনিতে কওঁ যে যিসকল লোকে মোৰ এই ভিডিঅ' বুজিছে তেওঁলোকে যাতে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰে আৰু যিসকল লোকে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰে তেওঁলোকে যাতে ছাবস্ক্ৰাইব কৰি মোৰ ভিডিঅ'সমূহ ভাগ আগবঢ়াই নিয়াত সহায় কৰে অহা খণ্ডত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ধন্যবাদ